উন্নয়নৰ সম্ভাৰ লৈ বৰপেটাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ছশ চৌব্বিছ কোটি টকা ব্যয় সাপেক্ষে কেইবাটাও প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস আৰু ভূমি পূজন কৰিছে মুখ্যমন্ত্ৰীয়ে তিৰাল্লিছ কোটি ব্যয় সাপেক্ষে বৰপেটা ৰোড মান সংযোগী পথৰ উৰণ সেতু মুকলি কৰে মুখ্যমন্ত্ৰীয়ে প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীক সন্মান জনাই সেতুখনক অটল উৰণ সেতু হিচাপে নামাকৰণ কৰা হয় ইয়াৰ উপৰিও আন কেইবাটাও প্ৰকল্পৰ শুভাৰম্ভ কৰাৰ লগতে শিলান্যাস কৰে মুখ্যমন্ত্ৰীয়ে ছশ চৌব্বিছ কোটি টকাৰ প্ৰকল্পৰ মুকলি আৰু শিলান্যাস কাৰ্যসূচীত অংশগ্ৰহণ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বৰপেটা ৰোডত অটল উৰণ সেতু মুকলি কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে পঁচানব্বৈটা পানী যোগান আঁচনিৰো শুভাৰম্ভণি মুখ্যমন্ত্ৰীৰ এখন ৰাজহুৱা উদ্যান মুকলি কৰে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই বিকাশৰ বাৰ্তা উন্নয়নৰ বাৰ্তালৈ বৰপেটাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আজি বৰপেটা ৰোডত মই আহিছোঁ বৰপেটাত আহিছোঁ বিভিন্ন বিকাশৰ কাৰ্যসূচী হাতত লৈ তাৰ আগতে সৰভোগত ভাৰতীয় জনতা পাৰ্টীৰ সৰভোগ মণ্ডলৰ কাৰ্যালয়টো শুভ উদ্বোধন কৰিলোঁ আৰু বৰপেটা ৰোডত আমি উদ্বোধন কৰিম এই ছুপাৰ মাৰ্কেটখন সদ সৰভোগৰ কিন্তু তাৰ আগতে ইয়াক মই এবাৰ পৰ্যবেক্ষণ কৰিলোঁ সুন্দৰ এটা আমাৰ চিগনেচাৰ স্কীমত সুন্দৰভাৱে এই আঁচনিটো নিৰ্মাণ কৰাৰ বাবে মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া আৰু সৰভোগ পৌৰসভাক মই বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ সমগ্ৰ বৰপেটা জিলাৰ বাবে আজি এটা ভাল দিন ফ্লাইঅ'ভাৰ হ'ব সৰুক্ষেত্ৰীত হাণ্ড্ৰেড বেডেড হস্পিটেল হ'ব বৰপেটাত নতুন চাৰ্কিট হাউচ হ'ব সৰভোগত ষ্টেডিয়াম হ'ব এটা জিলাখনৰ বাবে এটা ভাল দিন

আজি আমি বৰপেটা ৰোডত শুভ উদ্বোধন কৰাৰ সৌভাগ্য লাভ কৰিলোঁ শ্ৰদ্ধাৰ ৰাইজ আজি আমি জিলাখনত আৰু কেইটামান নতুন কাম হাতত লৈছোঁ আপোনালোকে জানে যে বৰপেটাত মেডিকেল কলেজ হ'ল আৰু কলগেছিয়াত আমাৰ জিলা হস্পিটেল হ'ল অসমত দুখনকৈ মেডিকেল কলেজ আৰু জিলা থকাৰ পিছতো আজি আমি এশ আঠ কোটি টকা খৰচ কৰি সৰুক্ষেত্ৰিত আৰু এখন জিলা হস্পিটেল নিৰ্মাণৰ বাবে আজি আমি ইয়াত আধাৰশিলা স্থাপন কৰিছোঁ হৰভোগত এটা সুন্দৰ ষ্টেডিয়াম নিৰ্মাণৰ বাবেও আজি আমি ইয়াত আধাৰশিলা স্থাপন কৰিছোঁ বৰপেটা ৰোডত উৰণীয়া সেতু নিৰ্মাণ হোৱাৰ পিছত আজি আমি পুনৰবাৰ সৰভোগৰ বাবেও উৰণীয়া সেতু এটা নিৰ্মাণ কৰাৰ বাবে আধাৰশিলা স্থাপন কৰিছোঁ আমাৰ বৰপেটা জিলাৰ সদৰ বৰপেটা বৰপেটাৰ আৱৰ্ত ভৱনৰ অৱস্থা সঁচাকৈয়ে দুখ লগা আছিল আজি আমি এটা সুন্দৰ নতুন আধাৰশিলা বৰপেটাৰ আৱৰ্ত ভৱনৰ আমি ইয়াত স্থাপন কৰিছোঁ চৈধ্য কোটি টকা ব্যয় কৰি এটা সুন্দৰ আৱৰ্ত ভৱন হ'ব তাৰ উপৰি মুখ্যমন্ত্ৰীৰ উন্নত পকীপথ আঁচনি মুখ্যমন্ত্ৰীৰ পকীপথ নিৰ্মাণ আঁচনি আৰু মুখ্যমন্ত্ৰীৰ নগৰীয়া পথ নিৰ্মাণ আঁচনিতো আমি বহুকেইটা ৰাস্তাৰ আজি আমি আধাৰশিলা স্থাপন কৰিছোঁ আপোনালোকক জনাবলৈ পাই ভাল পাইছোঁ যে কেইদিনমানৰ ভিতৰতে আমি বৰপেটাৰ শৈক্ষিক উন্নয়নৰ বাবেও কেইটামান গুৰুত্বপূৰ্ণ পদক্ষেপ ল'ব খুজিছোঁ আমি চিন্তা কৰিছোঁ আমাৰ অসমৰ হাইস্কুলসমূহক হায়াৰ ছেকেণ্ডেৰী স্কুলসমূহক আমি কেনেকৈ চেণ্ট মেৰিজ ডনবস্কৰ দৰে ধুনীয়াকৈ নিৰ্মাণ কৰিব পাৰোঁ তাৰ বাবে আমি এটা আঁচনি লৈছোঁ যে পৰ্যায়ক্ৰমে অসমৰ প্ৰতিখন হাইস্কুলতে আমি আঠ কোটি টকা খৰচ কৰি সুন্দৰ একোটা ভৱন আমি নিৰ্মাণ কৰিম তাৰ প্ৰথম আৰম্ভণি হিচাপে ৰাজ্যৰ কেইবাখনো হাইস্কুলৰ আজি আমি নিৰ্মাণৰ কামত আগবাঢ়িছোঁ অহা দহ দিনৰ ভিতৰত বজালী উচ্চতৰ মাধ্যমিক বিদ্যালয় সৰ্থেবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় বৰনগৰ জে আৰ পি বিদ্যালয় হিলাপাকৰি বিদ্যালয় মন্দিয়া বিদ্যালয় কয়াকুছি বিদ্যালয় তাৰাবাৰী বিদ্যালয় বাঘবৰ বিদ্যালয় আৰু উজিৰ চৰত আমি আঠ কোটি টকা খৰচ কৰি নতুন বিদ্যালয় ভৱনৰ নিৰ্মাণৰ কাম হাতত লওঁ শ্ৰদ্ধাৰ ৰাইজ আপোনালোকে মনত পেলাওক স্বাধীনতাৰ পয়সত্তৰ বছৰ বয়স হ'ল ভাৰতে পয়সত্তৰ বছৰত ভৰি দিলে কেতিয়াবা এনেকুৱা দিন আহিছিল নেকি যে বৰপেটা জিলাত ৰাজ্য চৰকাৰে ছশ কোটি টকা একেদিনাই একেলগে খৰচ কৰিব যিসকল আমাৰ ইয়াত জ্যেষ্ঠ নাগৰিক আছিল মোৰ ভুল হলে মোক শুধৰাই দিব কিন্তু এনেকুৱা সোণোৱালী দিন বৰপেটা জিলাৰ বাবে আগতে কেতিয়াও অহা নাছিল আৰু আজি এই সুন্দৰ দিনটোৰ বাবে মই বৰপেটা জিলাৰ ৰাইজক ধন্যবাদ আৰু অভিনন্দন জনাইছো বৰপেটাৰ আটাইকেইগৰাকী বিধায়ককো আজিৰ এই সুন্দৰ দিনটোত মই অভিনন্দন জনাইছোঁ শ্ৰদ্ধাৰ ৰাইজ আমাৰ চৰকাৰখনে দায়িত্ব লোৱাৰ আজি দুবছৰ আঠ মাহ পূৰ্ণ হ'ল প্ৰথম দায়িত্ব লোৱাৰ পিছতেই কভিডৰ মহামাৰীয়ে আমাক আক্ৰান্ত কৰিছিল কভিডৰ চিকিৎসা ভেকচিনেশ্যন আদিত আমি আঠটা মাহ পাৰ কৰিছিলোঁ দুটা বছৰ আমি কাম কৰাৰ বাবে সুযোগ পালোঁ এই দুটা বছৰৰ প্ৰতিটো দিন প্ৰতিটো পল প্ৰতিটো ক্ষণ আমি ৰাইজৰ সেৱাৰ বাবে কাম কৰিছিলোঁ দুটা বছৰৰ ভিতৰতে আজি আমি অসমৰ এখন জীৱন্ত আৰু প্ৰাণবৰ্ত ছবি আমি আমাৰ সন্মুখত দেখা পাইছোঁ নিৰ্বাচনৰ সময়ত ইয়াত বৰপেটাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জনতাক সম্বোধন কৰিছে আৰু ইয়াৰ পিছতে কোকৰাঝাৰতো এক কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কোকৰাঝাৰ চহৰৰ গ্ৰীণ ফিল্ডত বিশ্ব শান্তিৰ বাবে আৰম্ভ মহাযজ্ঞত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে পঁচিছটাকৈ যজ্ঞকুণ্ডত এশ পঁচিছগৰাকী পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে আৰম্ভ বিশ্ব শান্তিৰ মহাযজ্ঞ মুকলি সভাত মুখ্য অতিথিৰূপে উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আগবঢ়াম আমাৰ সাংবাদিক সুৰজ বসুমতাৰীৰ বিশেষ প্ৰতিবেদন হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ কোকৰাঝাৰ চহৰৰ গ্ৰীণফিল্ডত এই গ্ৰীণফিল্ডতে ব্ৰহ্ম ধৰ্ম সমন্বয় সমিতিৰ উদ্যোগত আজি বিশ্ব শান্তিৰ বাবে অনুষ্ঠিত হৈছে মহাযজ্ঞ পঁচিছটাকৈ যজ্ঞ কুণ্ডত এশ পঁচিছগৰাকী পুৰোহিত ইতিমধ্যে পুৱাৰে পৰা ইয়াতে যজ্ঞ হাতীৰ অনুষ্ঠান আৰম্ভ কৰিছে আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিছে সুন্দৰ পৰিৱেশ বিশ্বত যাতে শান্তি সম্প্ৰীতি প্ৰতিষ্ঠা হয় আৰু ভাতৃত্ববোধ প্ৰতিষ্ঠা হয় তাৰ প্ৰতি লক্ষ্য ৰাখি সদৌ ব্ৰহ্ম ধৰ্ম সমন্বৰ সমিতিয়ে এনেধৰণে মহাযজ্ঞৰ আয়োজন কৰিছে এই মহাযজ্ঞৰ মূল উদ্দেশ্যই হ'ল বিশ্বত শান্তি পৰিষ্কাৰ কৰা আৰু পুৱা পাঁচ বজাৰ পৰা সন্ধিয়া পাঁচ বজালৈকে অনুষ্ঠিত হ'বলগীয়া আজিৰ এই মহাযোগৰ অনুষ্ঠানত দুপৰীয়া যি মুকলি সভা সেই মুকলি সভাত উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিত দৈমাৰী আৰু বি টি আৰ প্ৰধান প্ৰমোদ বড়ো ৰাজ্যৰ কেবিনেট মন্ত্ৰী উৎসৱ গঢ়া ব্ৰহ্মকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় চল্লিছ হাজাৰ ভক্তপ্ৰাণ ৰাইজে আজিৰ এই বিশ্ব শান্তিৰ যি মহাযোগ সেই মহাযোগ অনুষ্ঠানত উপস্থিত থাকিব বুলি ইতিমধ্যে আমাক জানিব দিছে মুঠতে সুন্দৰ আধ্যাত্মিক পৰিৱেশ বিৰাজ কৰিছে আজিৰ এই আধ্যাত্মিক পৰিৱেশৰ মাজতে বিশ্ববাসীৰ মাজত যি মানৱ ধৰ্মক সেই মানৱ ধৰ্মৰ লগতে সদৌ ব্ৰহ্ম ধৰ্মৰ সমনী সমিতিয়ে যাতে বিশ্বত ভাতৃত্ববোধ প্ৰতিষ্ঠা কৰাৰ লগতে শান্তি প্ৰতিষ্ঠা কৰিব পাৰে তাৰ উদ্দেশ্য ৰাখি আজিৰ এই বৃহৎ যি মহাযোগ্য বিশ্ব শান্তিৰ সেয়া তেওঁলোকে আয়োজন কৰিছে আৰু ইফালে বিকাশৰ বাৰ্তালৈ কাইলৈ বৰাকলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৰাকত প্ৰায় দুই হাজাৰ কোটি টকাৰ প্ৰকল্প মুকলি কৰাৰ লগতে আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে শিলচৰ মেডিকেল কলেজ হাস্পতালত উপস্থিত হৈ এশ সাতসত্তৰ কোটি টকাৰ পানী যোগান আঁচনি মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব দুশ পঁয়ষষ্ঠি কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা কেঞ্চাৰ কেয়াৰ ইউনিট ইয়াৰ পিছতে কৰিমগঞ্জৰ ৰামকৃষ্ণনগৰত বৰাক দ্বিতীয়খন মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে লাবক চাহ বাগিচাত কেইবাটাও প্ৰকল্পৰ শিলান্যাসৰ লগতে মুকলি কৰিব লাবাক চাহ বাগিচাত বিশাল জনসভা সম্বোধন কৰিব লগতে তেৱন্নখন এম্বুলেঞ্চ বিতৰণ কৰিব ইপিনে মুখ্যমন্ত্ৰীৰ বৰাক ভ্ৰমণক লৈ তৎপৰ হৈছে বিজেপিৰ নেতা কৰ্মীসকল এক মাৰ্চ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়ালৈ আহি আছে বৰাক উপত্যকাত আহি আছে আৰু বৰাক উপত্যকাৰ ৰাজ্যৰ কাৰণে অত্যন্ত আনন্দ আনন্দৰ সেই দিন কাৰণ ইয়াতে দুহাজাৰৰ অধিক কোটি টকাৰ তেওঁ শিলাস উদ্বোধন আৰু ভূমি পূজন কৰিব কৰিমগঞ্জ মেডিকেল কলেজ ছেকেণ্ড মেডিকেল কলেজ বৰাক উপত্যকাত হ'বলৈ গৈ আছে এইটোৰ কাৰণে পাঁচশ ফাইভ হাণ্ড্ৰেড ছেভেণ্টি ক্ৰৰ্ছ তেওঁ ভূমি পূজন কৰিব লগতে কৰিমগঞ্জৰ কাৰণে আৰু দুশ কোটি টকা আছে যিটোৰ কাৰণে তেওঁ ফাউণ্ডেশ্যন আৰু উদ্বোধন কৰিব লগতে শিলচৰ মেডিকেল কলেজ কেম্পাছত এক ওৱান হাণ্ড্ৰেড ছেভেণ্টি চেভেন ক্ৰৰ্ছৰ খোৱাপানী যে শিলচৰ চহৰত খোৱাপানী যোগানৰ কাৰণে যে আমতৰ পৰা হৈছে সেইটো তেওঁ ইন'গ্ৰেশ্যন কৰিব উদ্বোধন কৰিব লগতে আমৰুত টুৰ অধীনত পঁয়ত্ৰিছ কোটি টকাৰ তেওঁ এটা শিলান্যাস কৰিব শিলচৰ মেডিকেল কলেজ কেম্পাছতে ওৱান টু হাণ্ড্ৰেড ছিক্সটি ফাইভ ক্ৰ'ৰ্ছৰ যি আমাৰ টাটা কেয়াৰ আছাম গভমেণ্টৰ কলাবৰেশ্যনত যে কাছাৰ শিলচৰ কেঞ্চাৰ চেণ্টাৰ যিটো হৈছে তেওঁ সেইটো উদ্বোধন কৰিব আৰু ইয়াতে আহি লাবকত আহি ছেভেন হাণ্ড্ৰেড থাৰ্টি ক্ৰ'ৰ্ছৰ তেওঁ বহুতখিনি কামৰ শিলান্যাস আৰু উদ্বোধন কৰিব দুপৰৰ সংবাদত সময় হৈছে আন এটি বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাৰ জুলাইত বিবাহপাশত আৱদ্ধ হ'ব ৰিলায়েন্স ইণ্ডাষ্টিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি ভীৰেন মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্ট বিবাহক লৈ এতিয়া উখল মাখল হৈ উঠিছে গুজৰাটৰ জামনগৰ অনন্ত আৰু ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে জামনগৰলৈ ঢাপলি মেলিছে ভি আই পি ভি ভি আই পি নামী দামী তাৰকাৰে ভৰি পৰিছে জামনগৰ কিয়নো কাইলৈৰ পৰা তিনি মাৰ্চলৈ জামনগৰত অনুষ্ঠিত হ'ব অনন্ত আৰু ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠান ইতিমধ্যেই জামনগৰত উপস্থিত হৈছে বলিউড হলিউডৰ বহু তাৰকা ৰিহানা আৰু যাদুকৰ ডেভিড ব্লেইনকে ধৰি বিখ্যাত আন্তঃৰাষ্ট্ৰীয় শিল্পীয়ে পৰিৱেশন কৰিব অনুষ্ঠান অনুষ্ঠান পৰিৱেশন কৰিবলগীয়া শীৰ্ষ ভাৰতীয় সংগীতজ্ঞসকলৰ ভিতৰত আছে অৰিজিত সিং অজয় অতুল আৰু দিলজিত দোচাঞ্জ তদুপৰি বলিউডী নামী দামী তাৰকা ব্যৱসায়িক ক্ষেত্ৰ ৰথী মহাৰথীসকলো উপস্থিত থাকিব প্ৰাগ বিবাহৰ অনুষ্ঠানত আৰু আর রাধিকার প্রাক বিবাহর অনুষ্ঠানের ভিড় করেছে বলিউডৰ তারকায় জামনগর উপস্থিত হয়েছে বলিউডৰ জনপ্রিয় অভিনেতা সালমান খান মাজনিখায় জামনগর বিমানবন্দর উপস্থিত হয় সালমান খান আর সালমান খান বিমানবন্দর উপস্থিত হওয়ার পেছতে অনুরাগী সকলের মধ্যে হরতুল্লা হ্যাঁ ওখরা অনুরাগী পায় অনন্ত ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ঢপুলিয়াই আহিছে আন্তঃৰাষ্ট্ৰীয় তাৰকা এয়া জামনগৰত উপস্থিত হৈছে জনপ্ৰিয় কণ্ঠশিল্পী ৰিহানাৰ দল জামনগৰ বিমান বন্দৰত ৰিহানাৰ দলক উষ্ম আদৰণি জনোৱা হৈছে বাৰ জুলাইত আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহ অনুষ্ঠান আৰু তাৰ পূৰ্বে কাইলৈৰ পৰা তিনি মাৰ্চলৈ প্ৰাগ বিবাহ অনুষ্ঠান আৰু প্ৰাগ বিবাহত অংশগ্ৰহণ কৰিব এইসকল আন্তঃৰাষ্ট্ৰীয় তাৰকাই জামনগৰলৈ নামী দামী তাৰকাৰ আগমন ঘটিছে আৰু তাৰ মাজতে এয়া ৰিহানাৰ দল বিশ্বাত শিল্পী ৰিহানাৰ দল উপস্থিত হৈছে জামনগৰ বিমান বন্দৰত গুজৰাটৰ পৰম্পৰাগত গীত নৃত্যৰে আদৰণি জনোৱা হৈছে উদ্যোগপতি অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহৰ পূৰ্বে আম্বানী পৰিয়ালৰ অন্ন সেৱা অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহ অনুষ্ঠানৰ পূৰ্বে স্থানীয় লোকৰ আশীৰ্বাদ বিচাৰি অন্ন সেৱাৰ আয়োজন জামনগৰৰ ৰিলায়েন্স টাউনশ্বিপৰ সমীপৰ জাগৱাত গাঁৱত ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজৰ অধ্যক্ষ মুকেশ আম্বানী আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টকে ধৰি আম্বানী পৰিয়ালৰ অন্যান্য সদস্যই গাঁৱৰ মানুহক পৰম্পৰাগত গুজৰাটী খাদ্য পৰিৱেশন কৰে বোৱাৰী ৰাধিকাৰ মাতৃৰ ফালৰ পৰা আইতাক আৰু উদ্যোগ প্ৰতিপিতৃ বীৰেণ মাৰ্চেণ্ট আৰু শৈলা মাৰ্চেণ্টেও অন্ন সেৱাত অংশগ্ৰহণ কৰে একাৱন্ন হাজাৰ স্থানীয় বাসিন্দাক খাদ্যৰ যোগান ধৰা হ'ব খাদ্য পৰিৱেশনৰ পিছত উপস্থিত ৰাইজে বিখ্যাত গুজৰাটী কণ্ঠশিল্পী কীৰ্তিদান গাধৱীৰ লোকসংগীত উপভোগ কৰে পৰৱৰ্তী কেইবাদিনলৈ চলিব অন্ন সেৱা কাৰ্যসূচী উল্লেখযোগ্য যে আম্বানী পৰিয়ালত অন্নসেৱা পৰম্পৰা পুৰণি আনকি কৰোণা মহামাৰীৰ সময়ত দেশ সংকটত ভুগি থকাৰ সময়তো আনন্দ আম্বানীৰ মাতৃ নীতা আম্বানীৰ নেতৃত্বত ৰিলায়েন্স ফাউণ্ডেশ্যনে বিশ্বৰ সৰ্ববৃহৎ খাদ্য বিতৰণ কাৰ্যসূচী চলাইছে খবৰ নাগৰিকত্ব সংশোধনী আইনক লৈ প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰিব বিৰোধী ঐক্য মঞ্চই প্ৰধানমন্ত্ৰীক সাক্ষাতৰ বাবে অনুমতি বিচাৰি আবেদন কৰিব বিৰোধী ঐক্য মঞ্চই চি এ এৰ বিৰোধিতাৰে ৰাজ্যপালক সাক্ষাৎ কৰি আশ্বস্ত হয় বিৰোধী ঐক্য মঞ্চ অসমত কোনো কাৰণতে বহু বিতৰ্কিত নাগৰিকত্ব সংশোধনী আইন বলবৎ হ'ব নিদিওঁ বুলি হুংকাৰ বিৰোধী ঐক্য মঞ্চৰ অসম বন্ধক লৈ আৰক্ষী সঞ্চালক প্ৰধানৰ হুংকাৰত বিৰোধী ঐক্য মঞ্চ শংকিত নহয় বুলি উল্লেখ কৰি চৰকাৰখনে জনসাধাৰণক ভয় ভাবুকিত ৰাখিব বিচাৰে বুলি মন্তব্য কৰে ভূপেন বৰা আৰু লুৰিণজ্যোতি গগৈয়ে উল্লেখযোগ্য যে বুধবাৰে এক বৈঠকত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে ঐক্যবদ্ধ হৈছিল বিৰোধী ঐক্য মঞ্চ চি এ এ বলবৎ হ'লে অসম কপাবলৈ সাজু বুলি উল্লেখ কৰিছিল বিৰোধী ঐক্য মঞ্চই কাখন জাপি দি পেলাই অসমৰ আৰ্থ সামাজিক দিশক ধ্বংস কৰিব বিচৰা হৈছে অসমৰ ভৱিষ্যত প্ৰজন্ম অসুৰক্ষিত হ'ব আমি কা বিৰোধ্তা কৰিবৰ কাৰণে যিকোনো পৰ্যায়লৈ যাম আৰু গভৰ্ণমেণ্টটো যিমান পৰ্যায়লৈকে যাব পাৰে যাবৰ কাৰণে মই আহ্বানো একো ভাবুকিলে কেৰেপ নকৰোঁ কৰিবলৈ কিটো আছে অলৰেডি বাটত মাৰপিট কৰা আৰম্ভ কৰিছে অলৰেডি পুলিচে মানুহ দলিয়াই দিয়া আৰম্ভ কৰিছে অলৰেডি থানাত সোধ পোছ আৰম্ভ হৈছে অলৰেডি চি আই ডি সোধ পোছ আৰম্ভ হৈছে অলৰেডি ঘৰৰ মানুহৰ ওপৰত আক্ৰমণ আৰম্ভ হৈছে আৰু কি বাকী আছে গুলি খাবলৈ বাকী আছে অলৰেডি চৰকাৰে বহুত এনকাউণ্টাৰ কৰি আছে বহুত এক্সট্ৰা জুডিচিয়েল এনকাউণ্টাৰ হৈ আছে আৰু এটা ভূপেন বৰ এনকাউণ্টাৰ হ'ব হ'ব অসমৰ মানুহে কেতিয়াও কা গ্ৰহণ কৰা নাছিল নকৰে কেতিয়াও কৰিব নোৱাৰে স্পষ্ট কথা অন্যায় কৰি সংখ্যা আছে বুলি জোৰ কৰি জাপি দিব নোৱাৰিব অসমৰ মানুহৰ বিদেশী নাগৰিকৰ সমস্যা পতকসমূহ বেলেগৰ লগত বেলেগ ৰাজ্যপালৰ জৰিয়তে প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰপতিক ক'বলৈ আহিছে যে আমি কোনোপধ্যে কা নামানো অসমত কা যাতে বলবৎ নহয় তাৰ কাৰণে মানে জোৰকৈ ক'বৰ কাৰণে যে কোনোপধ্যে যাতে কা মনা নহ'ব এই কথাটো ক'বৰ কাৰণে এনেকৈ আমি আহিছোঁ গতিকে এইটো এটা ঐতিহাসিক দিন যে সকলো বিৰোধী পক্ষই ঐক্যবদ্ধ হৈছে আৰু সকলো বিৰোধী পক্ষ যেতিয়া ঐক্যবদ্ধ হৈছে তাৰমানে অসমখনে কাৰ বিৰোধিতা কৰিছে আৰু সেইকাৰণে আমি কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাওঁ যাতে কা কোনোপধ্যে অসমত বলবৎ কৰা নহয় আমাৰ এইটো দাবী যদি কা বলবৎ কৰে তেতিয়াহ'লে অসমত ব্যাপক গণ আন্দোলন হ'ব এই কথাটো স্পষ্ট কৰি দিয়া হৈছিল পশ্চিমবংগত পলাতক টি এম চি নেতাক গ্ৰেপ্তাৰ পলাতক শ্বেইখ শ্বাহ জাহানক গ্ৰেপ্তাৰ বংগ আৰক্ষীৰ সন্দেশ খালী হিংসাৰ মূল অভিযুক্ত শ্বেখ শ্বাহজাহান উত্তৰ চৌব্বিছ বৰগনাৰ মীনা খান অঞ্চলৰ পৰা শ্বাহজাহানক গ্ৰেপ্তাৰ কৰা হৈছে আজি দুপৰীয়া দুই বজাত বছিৰহাট আদালতত হাজিৰ কৰোৱা হ'ব শ্বাহজাহানক ভূমি দখল আৰু মহিলা নিৰ্যাতনতো অভিযুক্ত শ্বাহজাহান এন গেং বিগত পঁচপন্ন দিনে পলাতক অৱস্থাত আছিল শ্বেখ শ্বাহজাহান শ্বেখ শ্বাহজাহানৰ বিৰুদ্ধে আছে কেইবাটাও অপৰাধমূলক গোচৰ দুহেজাৰ ঊনৈছ চনত তিনি বিজেপি কৰ্মীক হত্যাৰো অভিযোগ শ্বাহজাহানৰ বিৰুদ্ধে I mentioned as much. English, no, I, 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 I mentioned as much. There was a stay. There was a stay uh, on certain cases, and particularly in this case also, in which he has been arrested. ED had applied to the Honorable High Court seeking for a stay in investigation, and that prayer was granted by the Honorable High Court. So we had legal compulsions to arrest him in that particular case. But a couple of days back, the Honorable High Court made it amply clear that there is no bar on arrest following that instruction over the last two days we have been holding raids and yesterday night on the basis of secret source information like we like i mentioned let me reiterate we have arrested Shah shahjahan from Peace area and he has been forwarded to the court thank you i've yar strong mane steel